হে এভৰিৱান, মই ৰিম্পি আপোনালোকৰ সকলোকে স্বাগত কৰিছোঁ ৰিম্পিছ কিচেনলৈ। আজি মই মটৰ পনীৰৰ এটা চিম্পুল ৰেচিপি লৈ আহিছোঁ। এই মটৰ পনীৰৰ কাৰণে মই যিবোৰ সামগ্ৰীসমূহ লৈছোঁ সেইসমূহ হৈছে পনীৰ 100 গ্ৰাম, মটৰ লৈছোঁ মই 1 বাটি, 2টা বিলাহী কাটি লৈছোঁ, 2টা পিঁয়াজ, আদা নহৰু, 5টা কেঁচা জলকীয়া, নিমখ, তেল, কচুৰি মেথি। এতিয়া মই পাউডাৰ মছলা পেষ্ট এটা বনাই লৈছোঁ। তাত আধা চামুচ হালধি পাউডাৰ, ৰেড চিলি পাউডাৰ আধা চামুচ, ধনিয়া পাউডাৰ আধা চামুচ, জিৰা পাউডাৰ আধা চামুচ দি লৈছোঁ। তাত মই সামান্য পৰিমাণত পানী দি মিলাই লৈছোঁ। এতিয়া মই কেৰাহী এখন বহুৱাই লৈছোঁ গেছত। কেৰাহীখন গৰম হোৱাৰ পিছত তাত তেল দি লৈছোঁ। তেলখিনি মই গৰম কৰি লৈছোঁ। এতিয়া মই তাত কাটি লোৱা পিঁয়াজখিনি দি লৈছোঁ। লগতে মই আদা নহৰুখিনিও দি লৈছোঁ। দি মই 2 মিনিট ভালকৈ ফ্ৰাই কৰি লৈছোঁ। এতিয়া কাটি ৰখা বিলাহীখিনি দি দিছোঁ আৰু লগতে কেঁচা জলকীয়াখিনিও দি লৈছোঁ। দি মই আকৌ এবাৰ মিলাই লৈছোঁ। এতিয়া মই লিডখন লগাই 10 মিনিটৰ কাৰণে সিজিবলৈ ৰাখি দিছোঁ। 10 মিনিট হৈ গ'ল, বিলাহীখিনি ভালদৰে সিজি গৈছে। এতিয়া মই এইখিনি ভালদৰে ঠাণ্ডা কৰি লৈছোঁ। ঠাণ্ডা কৰি মিক্সিং জাৰত লৈ মই এটা স্মুথ ফাইন পেষ্ট বনাই লৈছোঁ। এতিয়া মই কেৰাহীত আকৌ তেলখিনি মই অলপ গৰম কৰি তাত মই পনীৰখিনি দি ফ্ৰাই কৰি ল'ম ভালদৰে। পনীৰখিনি ফ্ৰাই কৰা হৈ গ'ল মোৰ। এতিয়া মই একেখিনি তেলতে মই জিৰা ফোৰণত দি লৈছোঁ। এতিয়া মই পেষ্টটো কৰি থৈছিলোঁ যে সেই পেষ্টটো দি লৈছোঁ। পেষ্টটো দি মই 2 মিনিট ভাজি লৈছোঁ। দুই মিনিট পিছত মই পাউডাৰ মছলা যিটো পেষ্ট বনাই ৰাখিছিলোঁ সেইটো দি লৈছোঁ। দি এবাৰ ভালদৰে মিলাই লৈছোঁ। এতিয়া মই মটৰখিনি দি লৈছোঁ। মটৰখিনি দি আকৌ এবাৰ মই ভাজি লৈছোঁ। এতিয়া পৰিমাণ হিচাপত নিমখ দি লৈছোঁ। নিমখখিনি দি এবাৰ মিলাই লৈছোঁ। মিলাই মই ভালদৰে ভাজিম যেতিয়ালৈকে তেলখিনি ওপৰলৈ ওলাই নাহে। এইদৰে এতিয়া মই গ্ৰেভিৰ কাৰণে 1 গ্লাছ পানী দিছোঁ। পানীখিনি দি মই এবাৰ ভালকৈ মিলাই লৈছোঁ। এতিয়া মই লিডখন 10 মিনিটৰ কাৰণে লগাই দিছোঁ। 10 মিনিট পিছত যেতিয়া গ্ৰেভিখিনি ভালদৰে উতলি আহিলে মোৰ, তেতিয়া মই ইয়াত ভাজি ৰখা পনীৰখিনি দি ল'ম। এতিয়া কচুৰি মেথিখিনি লৈ মই হাতৰ তলুৱাত ভালদৰে ক্ৰাছ কৰি দি লৈছোঁ। নমোৱাৰ আগত মই ইয়াত 1 চামুচ বাটাৰ দি লৈছোঁ। বাটাৰটো অপশ্যনেল হয়, নিদিলেও হয়। হৈ গ'ল মোৰ মটৰ পনীৰ ৰেচিপি। আপোনালোকৰ মোৰ ৰেচিপিবোৰ ভাল লাগিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।